বাইদেউ দেখিছে নটা বাজিলে এতিয়াৰ পৰা মোৰ কাম ষ্টাৰ্ট হৈ যাব আহা মই তোমাক ৰুমবোৰ দেখুৱাই দিওঁ নালাগে নালাগে আপুনি দেখুৱাব নালাগে মই নিজেই চাই ল'ম মাত্ৰ আপুনি এটা কাম কৰক কি কাম আপোনালোকৰ ৱাল ক্লক হাত ঘড়ি যিমান আছে মোৰ টাইমৰ লগত মিলাই লওক নহলে মোৰ প্ৰবলেম হ'ব নহয় হ'ব ল'ম বাৰু নহয় মানে এতিয়াই লওক নহলে মোৰ দিগদাৰ হৈ যাব বাইদেউ দাদা ক'ত আছে কিয় মই মানে দেখা নাই যে সেইকাৰণে সুধিলো ৰুমত আছে ঠিক আছে তেনেহলে দাদাক মই টাইমটো মিলাবলৈ কৈ দিম নালাগে মই কম নহয় তুমি কাম কৰা ঠিক আছে হ'ব আরে কি হল নকুয়া কিয় সলমান খারাপ হয়ে থাকে বলে কাপড় পিনা কি হল কামত ধরা আকো বাইদেউ দাদা কথা এটা কৈছিল কৈছেনে নাই কোৱা কি কথা নাই কোৱা যদি নালাগে দিয়ক নালাগে কোৱাচোন কোৱা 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 দাদাই পাহৰিবওতো পাৰে নহয় মানে চোফাযোৰ সলোৱা কথা কৈছিলো কিয় এইযোৰ মোৰ লগত অনা চোফা গম পাইছো গম পাইছা কেনেকে দাদাই কৈছে নহয় কি দাদাই তোমাক মই লগত কি কি আনিছো সব কৈছে সব কোৱা নাই মাত্ৰ এই চোফাযোৰৰ কথাহে কৈছে বাইদেউ পাৰিলে এযোৰ সলাই ল'বচোন বহি একেবাৰেই ভাল নালাগে গম পাইছেনে এযোৰ ব্ৰেণ্ডেড চোফা ল'ব এযোৰ নো কি বেয়া 45,000 লৈছিলে বেছি লৈছে ঠগিলে আপোনালোকক বাইদেউ এবাৰ কিনিবলৈ গ'লে মোক লগত লৈ যাব মোক ঠগিব নোৱাৰে হ'ব কামখিনি কৰা হ'ব দাদা কওক মই নতুন জব এটাত সোমাইছো নহয় গৈ আছো ৰব চিন্তা কৰিব নালাগে একদম 10 মিনিটত পাই আছো মায়া দাদা মই গৈ আছো দেই চিন্তা কৰিব নালাগে গৈছো এইটোৱে আমাৰ কিটচেন কেনে পালা ঠিকেই আছে এই অকণমান ঠেক হৈছে অলপ বহল হ'লে ভাল আছিলে আমি কিটচেনত খানাহে বনাওঁ ফুটবল নেখেলো নহয় সেইকাৰণে বহল নকৰিলোঁ বাইদেউ চেল্ফৰ কালাৰটো কোনে চইচ কৰিছিলে মই কৰিছিলোঁ কিয় মই মানে কালাৰটো ভাল লগা নাই এইটো কালাৰ এনেও তোমাক কি অসুবিধা কৰিলে অসুবিধা একো হোৱা নাই বাইদেউ খালি কিবা এটা ভাল লগা নাই পাৰিলে সলাই ল'ব হ'ব তুমি এতিয়া চেল্ফৰ কালাৰ চাই থাকিব নালাগে বাচনবোৰ কি লেতেৰা হৈ আছে চোৱা আৰু ধুমাধুম চাফা কৰা অ'কে হেল্ল' দাদা শ্বাৰ্টটো ক'ত থ'লে মায়া মায়া যাম বুলি কৈছো যেতিয়া যামেই আৰু ক'ত থ'লে এজনীয়ে মায়া বাইদেউ মোক আপুনি মাতিছিলে দাদাৰ ক্ৰীম কালাৰ শ্বাৰ্টটো ধুবলৈ উলিয়াই নিছিলা নেকি আপুনিতো উলিয়াই দিছিলে ৰবা ইয়াৰ পৰা এটা পিন্ধি যোৱা দাদা আপুনি এইটো পিন্ধক এইটো পিন্ধিলে আপোনাক বিৰাট ভাল লাগে নালাগে এইটো চাওঁ দিয়া এইটো মই ধুবলৈহে উলিয়াই থৈছিলো এইটো পিন্ধা এইটো পিন্ধা আৰু তুমি যোৱা কাম কোনে কৰিব ঠিক আছে কি হ'ল কিয় শুঙিছে চা নহয় কিবা এটা পুৰা পুৰা গোন্ধাই আছে নেকি বাইদেউ চাহ দিছো ¶¶
এয়া বাইদেউ তুমি নোখোৱা? নাখাওঁ। কিয়? চাহপাতটো ভাল নহয়, কিবা এটা গোন্ধাই আছে। এবাৰ দাদাক কম ৰবা তোমালে ডাইৰেক্ট বাগানৰ পৰা এ গ্ৰেড চাহপাত অলপ আনিবলৈ। নালাগে বাইদেউ, চাহ খালে বুলি লিভাৰৰ কাৰণে বেয়া। মায়া, এই কাপটোৰ অৱস্থাটো দেখিছানে? কি হল বাইদেউ? কাপটোৰ ৰংটো চোৱাচোন, অলপ ভালকে চাফা কৰিব নোৱাৰা? প্ৰথম দিনাখন দেখোন খুব কৈছিলা, মই বোলে খুব চাফা, লেতেৰা হৈ থাকিলে বেয়া পাওঁ। এতিয়া কাপবোৰ অলপ ভালকে চাফা কৰিব নোৱাৰা? অঁ বাইদেউ, লেতেৰা হৈ থাকিলে মই বিৰাট বেয়া পাওঁ। তেনেহলে এইবোৰ কি কোৱাচোন? এইটো মোৰ গাত দুখ নেকি? তোমাৰ গাত দুখ মানে? এইবোৰ কোনে চাফা কৰেনো? ময়ে কৰোঁ। কিন্তু বাইদেউ, এই কম দামী কাপলেটবোৰ ব্যৱহাৰ কৰিলে দুদিনৰ পিছত ৰং গৈ এনেকুৱা হয়। সেইকাৰণে মই কওঁ ব্ৰেণ্ডেড কোম্পানী কাপলেট ল'ব লাগে। কোৱা হে তোমাৰ ব্ৰেণ্ডেড কোম্পানী? এই কাপবোৰকে অত বছৰে চাহ খালো, ইমান চিকচিকাই থাকিলে, এতিয়াহে লেতেৰা হ'ল। বাইদেউ, এইকেইটা কাপতে আৰু কিমান চাহ খাই থাকে, আমনি লগা নাই নে? মনে মনে থাকা, ইমান উস্তাদি উস্তাদি যে কথা কোৱা, কামবোৰ ভালকে কৰিব নোৱাৰা? এনেকৈ চেলেং পেটেং কাম কৰা মানুহ মই খুব বেয়া পাওঁ। ওৱাই, মইনো কি চেলেং পেটেং কাম কৰিলো? মুখে মুখে তৰ্ক নকৰিবা। ষ্টাইলৰ কোপ কিমান চাবা, কামবোৰ হলে সেয়া, না কাপ এটা চাফা হয়, না কাপোৰ এখন চাফা হয়। তেনেহলে মোক ৰাখি থৈছে কিয়? মোক পঠিয়াই দিলেই হয়। মোৰ কামৰ আকাল নাই বুজিছে? এতিয়াও এমএলএ ছাৰৰ ঘৰত মোক মাতি আছে, পইচাও ডাবল দিম বুলি কৈছে, মই যোৱা নাই কাৰণে। যোৱা তেনেহলে তোমাৰ এমএলএ ছাৰৰ ঘৰলৈ, এনেও কামত ফাঁকি দিয়া মানুহ মোক নালাগে দেই। বাইদেউ, মই একো ফাঁকি দিয়া নাই দেই। আপোনালোকৰ ঘৰত যিবোৰ বস্তু ব্যৱহাৰ হয় সেইবোৰ চব কম দামী বস্তু, গতিকে মন পচন্দৰ চাফাই ক'ত পাব? মনে মানে থাকা বুলি কৈছো নহয়, এটা কথাও নক'বা, মোৰটো একেবাৰে গৰম হৈ আহিছে। তুমি যোৱাচোন এতিয়া ফালে ফালে। হ'ব দিয়ক, ইয়াত থাকিবলৈ মোৰো একো ফূৰ্তি লগা নাই। হিচাপটো ক্লিয়াৰ কৰক, পে'মেণ্ট কৰক আৰু মই যাওঁ। ঠিক আছে, মই তোমাক এতিয়া হিচাপবোৰ ক্লিয়াৰ কৰি দিম, ল'বা আৰু এতিয়াই যাবা। বেছি অলপ। অ' দাদা, অ' মই গৈ আছোঁ, অ' আৰু 10 মিনিট। অ', চিন্তা কৰিব নালাগে, মই যাম বুলি কৈছোঁ নহয়, যামেই, মোৰ জবানটো জবান। আচ্ছা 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 আচ্ছা, ঠিক আছে, মই পাই আছোঁ। হ'ব দিয়ক, আহ। হ'ল আৰু এতিয়া গোটেই ঘৰৰ কামবোৰ মই কৰি কৰি মৰিব লাগিব, মোৰেই কপাল বেয়া। ভাল কাম কৰা ছোৱালী এজনী নোহোৱা হ'ল, এজনৰতো কোনো খবৰেই নাই, গোটেই কাম সোপা কৰি কৰি মৰিয়ে থাকিব এতিয়া। তাকে আকৌ ক'লে তেখেতক ব্ৰেণ্ডেড বস্তুহে লাগে, এনেকুৱা দেখুৱাই যেন গোটেই ঘৰখনৰ মালিকৰে তাই। হা, অকণমানটো এডজাষ্ট কৰিব পাৰা, এনেকৈ ঘপককে পঠিয়ে দিয়ে নেকি? মানুহৰটো সহ্যৰো এটা সীমা থাকে, ইমান সহ্য কৰি থাকিব নোৱাৰো মই। পিছে এতিয়া বিপদটো কাৰ হ'ল? যেনে তেনে এজনী কাম কৰা ছোৱালী পাইছিলো, সেইখন কৰিলা। অ', তাৰমানে এতিয়া দুখটো মোৰে হ'ল? দুখ তোমাৰ বুলি মই কোৱা নাই, কিন্তু এতিয়া ঘপককে কাম কৰা ছোৱালীজনী ক'ত পাওঁ সেইটো কোৱাচোন। জীৱনক ফোন এটা কৰাচোন। লাভ নাই, তুমি বিচৰা ধৰণৰ ছোৱালী তাৰ তাত নাই, থাকিলেনো কি মায়া ইয়াত দিয়ে? আহা, বুজিছো, এতিয়াতো থাকিবও পাৰে। এ, আশা ক্ষীণ যেন পাইছো বুজিছা, বৰ বিপদ হল নহয়, এতিয়া কি কৰা যায়? হেৰা, এই নতুন মায়াকা কলৈ আহো? কোনো দৰকাৰ নাই, জীৱনলৈ ফোন কৰা। ভাবি আছা, কৰা আকৌ ফোন, নকৰা কিয়? হেল্ল' জীৱন, এ নক'বা আৰু, এ বৰ বিপদত পৰিলোঁ হে, এ তুমি বচালেহে বচোৱা এতিয়া আৰু। হেল্ল' হেল্ল' কি হ'ল? ফোনটো কাটি দিলে কিয়? আমাক চাগে মায়ে তেনেকৈ পঠিয়াই দিয়া কাৰণে বেয়াই পালে, তহঁতো মোৰ ফোনটো কাটি দিয়ে নেকি? তেনেহলে আমাৰ এতিয়া কি হ'ব? মই কি জানো এতিয়া কি হ'ব, এইকাৰণে কৈছো কিবা এটা কাম কৰাৰ আগত 10 বাৰ ভাবি চাব লাগে, ঘপককে কিবা এটা কাম কৰি দিব নালাগে নহয়। এতিয়া যি কৰা কৰি থাকা,